নমস্কাৰ বন্ধু বান্ধৱীসকল তোমালোকক মোৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ তোমালোকে হয়তো এইকেইদিন আগন্তুক হ'বলগীয়া বি এড এণ্ট্ৰেন্স এক্সাম আছাম পুলিচ এ বি ইউ বি আৰু এছ এছ চি জি ডি আদি এক্সামৰ বাবে পঢ়ি আছা এই পৰীক্ষাবোৰত প্ৰায়ভাগে আহি থকা এটা কমন টপিক হ'ল মডাৰ্ণ হিষ্টৰী প্ৰায়ভাগে ইয়াৰ পৰা কুৱেশ্যন দেখিবলৈ পোৱা যায় সেয়ে আমি আজিৰ এই ভিডিঅ'টোৰ পৰা মডাৰ্ণ হিষ্টৰীৰ এটা ৰিভিজন চিৰিজ আৰম্ভ কৰিম বুলি ভাবিছোঁ চ' তোমালোকে ভিডিঅ'টো ভিডিঅ'কেইটা গোটেই চাবা যাতে পৰীক্ষাকেইটাৰ বাবে তোমালোকৰ কিছু সহায় হয় যিহেতু এইটো মডাৰ্ণ হিষ্টৰীৰ এটা ৰিভিজন ছিৰিজ হয় ছ' আমি ইয়াৰ মেইন মেইন ইভেণ্টছবিলাক আলোচনা কৰি যাম চ' অহা এতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এতিয়া চোৱা মডাৰ্ণ হিষ্টৰীৰ প্ৰথম মেইন ইভেণ্টটো হ'ল আমাৰ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ স্থাপন হৈছিল এইটিন এইট্টি ফাইভ চনত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ সংস্থাপক আছিলে এলেন অক্টেভিয়ান হিউ এওঁ এজন ব্ৰিটিছাৰ আছিলে আৰু যদি তোমালোকক সোধে যে ভাৰতীয়সকলৰ ভিতৰত কোন আছিলে সংস্থাপক তেতিয়া তোমালোকে লিখিব লাগিব দাদা ভাই নৰোজি বা দিনচা ইদুল চি ৱাছা সেই সময়ত ভাৰতৰ ভাইচৰাই আছিলে লৰ্ড ডাফৰিন লৰ্ড ডাফৰিন দিনৰ দিনতে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ স্থাপন হৈছিল লৰ্ড ডাফৰিনৰ দিনত চোৱা তাৰপিছত কংগ্ৰেছে একেৰাহে চাৰিখন মিটিং কৰিছিল সেইকেইখন হ'ল এইট্টিন এইট্টি ফাইভ চনত এইট্টিন এইট্টি ফাইভ চনত বম্বেত কৰিছিলে বম্বেত প্ৰেছিডেণ্ট আছিলে ডাব্লিউ চি বেনাৰ্জী ওৱামেশ চন্দ্ৰ বেনাৰ্জী তাৰে নেক্সট ইয়াৰ এইটিন এইট্টি ছিক্স চনত কৰিছিলে কলকাতাত কলকাতাত প্ৰেছিডেণ্ট আছিলে দাদা ভাই নৰজী দাদা ভাই নৰজীক গ্ৰেণ্ড অল্ডমেন অফ ইণ্ডিয়া বুলিও কোৱা হয় এইটো আহি থাকে বাৰে বাৰে এইট্টিন এইট্টি চেভেন চনত মাদ্ৰাছাত কৰিছিলে মাদ্ৰাছত প্ৰেছিডেণ্ট আছিলে বাদৰুদ্দিন টাইয়াপজি তোমালোকক প্ৰশ্ন সুধিব পাৰে যে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ফাৰ্ষ্ট মুছলিম প্ৰেছিডেণ্ট কোন আছিল তোমালোক তেতিয়া লিখিব লাগিব বাদৰুদ্দিন টাইয়াপজি তাৰপিছত তাৰ নেক্সট ইয়াৰ এইটিন এইট্টি এইট চনত পাতিছিলে তাতে এলাহাবাদত পাতিছিলে এলাহাবাদত আজিকালি প্ৰয়াগৰাজ বুলিও কোৱা হয় আগতে ইয়াক এলাহাবাদ বুলি কৈছিলে তাত প্ৰেছিডেণ্ট আছিলে জৰ্জ ইউল জৰ্জ ইউল আছিলে তাতে প্ৰেছিডেণ্ট এতিয়া তাৰে ৰিলেটেড কিছুমান কুৱেশ্যন আমি চাম চোৱা ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰথম প্ৰেছিডেণ্ট কোন আছিলে এনেকুৱা আহিলে লিখিব লাগিব ডাব্লিউ চি বেনাৰ্জী ওৱ এচ চন্দ্ৰ বেনাৰ্জী তাৰপিছত তোমালোকৰ আহিব পাৰে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰথম মুছলিম প্ৰেছিডেণ্ট কোন আছিলে তেতিয়া লিখিব লাগিব বদৰুদ্দিন তায়জি তাৰপিছত চোৱা ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰথম ইংৰাজ প্ৰেছিডেণ্ট কোন আছিলে তেতিয়া লিখিব লাগিব জৰ্জ ইউল তাৰপিছত ফ'ৰ নম্বৰত চোৱা ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ অধিৱেশন অসমত কেতিয়া হৈছিলে অসমত এবাৰেই হৈছিলে সেইটো হৈছিলে নাইনটিন টুৱেণ্টি ছিক্স চনত তাতে প্ৰেছিডেণ্ট আছিলে এছ শ্ৰীনিবাসা আয়েংগৰ এছ শ্ৰীনিবাসা আয়েংগৰ তেতিয়া প্ৰেছিডেণ্ট আছিলে নাইণ্টিন টুৱেণ্টি ছিক্স চনত এতিয়া চোৱা ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ তোমালোকৰ কুৱেশ্যন আহিলে এইখিনিৰ ভিতৰতে আহিব ছ' এইখিনি তোমালোকে ভালকৈ ক্লিয়াৰ কৰি লোৱা তাৰপিছত এইটো প্ৰথম পাৰ্ট হয় তাৰপিছত নেক্সট পাৰ্টত মই আৰু বেলেগ এটা ভিডিঅ' লৈ আহিম ইয়াৰে নেক্সট ইভেণ্টো লৈ আহিম ছ' তেতিয়ালৈ বাই বাই